ৰমেন বৰুৱাৰ মাজত খুব কম কথা কোৱা এজন মানুহ আছিলে কিন্তু মূৰত খুব সাংঘাটিক ভাল ৰিলেশ্যনটো সাংঘাতিক ভাল ৰিলেশ্যন আছিলে মোৰ লগত দেউতাই ভাল বেয়া প্ৰতিটো কথা মূৰত পাতে কিন্তু যেতিয়া আমাৰ ডিভৰ্চ হৈছিলে কিছু কথাত মোৰ আৰু বৰ্ণিকা বৰুৱাৰ মাজত কিছু কথা মানে কথাৰ মিল নোৱাৰ কাৰণে আমি ডিচাইড কৰিলোঁ যে আমি আঁতৰি থকাটো ভাল হ'ব সেই গতিকে আমি আমি ইমিচুৱেল ডিভৰ্চ এটা ল'লোঁ আৰু সেইচাপে আমাৰ ছোৱালীজনীক কাষ্টিডিটো মই লৈছিলোঁ তাৰ পিছৰ পৰ্যায়ত ৰমেন বৰুৱাৰ লগত মোৰ যিহেতু মোৰ কোনো সম্পৰ্কই নাই পৰিয়ালটোৰ লগত গতিকে মোৰ লগত তেনেকৈ তেনেকুৱা ধৰণৰ কথা পাতা একো নহয় মই অলপ আৰ্জন কথা কৈছোঁ আমাৰ ছোৱালীজনী লৈ পেলাই নাতিনীৰ লগত কথা পাতিবৰ কাৰণে কেতিয়াও যদি ফোন কৰে ফোন কৰোঁতে আমাৰ ছোৱালীৰ লগত কথা পাতি মোক কোনে ভালে আছে মই কোনে দেউতা ভালে আছে তেনেকুৱা তাতকৈ বেছি আমাক বিশেষ কথা পতা নহয় শেষভাৱে আপোনালোকে শেষ মোৰ লগত চাগে আজি প্ৰায় পোন্ধৰ দিনমানৰ আগতে কথা পাতিছিলে কি কয় মানে মই অলৰেডি একেখিনি সিহঁতে কৈয়ে আছোঁ কথাটো হৈছে কি তেওঁ নাইকিয়া হয়তো খুব দুৰ্ভাগ্যজনক এটা কথা মই যেতিয়া খবৰ মই নিউজৰ থ্ৰু দিয়ে খবৰটো পাওঁ বিকজ যিহেতু মোৰ ৰিলেশ্যন আপোনালোকে গম পাইছে মোৰ তাৰ তিনি বছৰৰ কাৰণে আমি ডিৱছ মিউচুৱেল ডিৱছ এটা আমাৰ হৈছে তো মোৰ অলপ বিশেষ তেনেকুৱা কথা পতা নহয় আৰু যিহেতু আমাৰজনী বাচ্ছা আছে ছোৱালীজনী আছে আমাৰ সাত বছৰীয়া তো ছোৱালীজনীৰ কথা পাতিবৰ কাৰণে কেতিয়াবা ৰমেন বৰুৱা হয়তো মোলৈ ফোন কৰে বা বৰ্ণিকা বৰুৱাই কেতিয়াবা মোলৈ ফোন কৰে বা বনিকা বৰুৱাই কেতিয়াবা তেজপুৰলৈ আহে আমাৰ ছোৱালীজনী লগ পাবৰ কাৰণে ঠিক তেনেকৈ ময়ো ছোৱালীজনী গুৱাহাটীলৈ লৈ যাওঁ তেওঁলোকৰ ঘৰলৈ লৈ যাওঁ লগ ধৰিবৰ কাৰণে তেনেকুৱা এটা কথা ৰিচেণ্ট আগৰ কথাটো বেলেগ আছিলে এতিয়া যোৱা তিনি বছৰৰ পৰা কি ঘটনা ঘটি আছে বাপেক লগত তেওঁ থাকে কি কৰে সেইটো বিষয়ে মই বিশেষ একো নাজানো সংবাদ মাধ্যমত আপোনালোকে নহয় চাওক কথাটো এনেকুৱা ধৰণৰ এটা পৰিয়ালত যেতিয়া মানুহ থাকে মাক বাপেক ককাইক ভাইক যেতিয়া থাকে মানুহৰ মাজত টকাতৰ্কি হয় যিকোনো কথা টকাটৰ্কি হয় এইটো তেওঁ মই থকা অৱস্থাত বৰ্ণিকা বৰুৱা দেউতাকৰ মাজত বহুত ক্ষেত্ৰত বহুত কথাত তেওঁলোকৰ মাজত কথা বতৰা পত্ৰ কিবা তেওঁলোকৰ কাজিয়া পেচেল হৈছে সেইটো মই নিজে দেখা এইটো স্বাভাৱিক কথা চবৰ ঘৰতে হয় তেনেকুৱা বস্তু কিন্তু এইটো এক্সট্ৰিম লেভেললৈকে যোৱাটো মই দেখা সময়ত তেনেকুৱা একো হোৱা নাই গতিকে অঁ যোৱা তিনিবছৰত যদি তেনেকুৱা কিবা ঘটনা ঘটিছে সেইটো মোৰ ক'বলৈ অসুবিধা হৈ আছে কাৰণ কিয় মই নাজানো যিটো মোৰ তেওঁলোকৰ কোনো সম্পৰ্কই নাই কিন্তু মই দেখা অৱস্থাত তেনেকুৱা কাজিয়াত ডেফিনেটলি হৈছে বহুতবাৰ কাজিয়া হৈছে

ৰমেন বৰুৱাৰ লগত এজ এ মোৰ মানে শহুৰ দেউতা মোৰ লগত খুব ভাল ৰিলেশ্যন আমি চব কথা পাতোঁ ৰমেন বৰুৱাৰ মাজত খুব কম কথা কোৱা এজন মানুহ আছিলে কিন্তু মোৰ লগ খুব সাংঘাতিক ভাল ৰিলেশ্যন সাংঘাতিক ভাল ৰিলেশ্যন আছিলে মোৰ লগত দেউতাই ভাল বেয়া প্ৰতিটো কথা মোৰ লগত পাতে কিন্তু যেতিয়া আমাৰ ডিভৰ্চ হৈছিলে কিছু কথাত মোৰ আৰু বৰ্ণিকা বৰুৱাৰ মাজত কিছু কথা মানে কথাৰ মিল নোহোৱাৰ কাৰণে আমি ডিচাইড কৰিলোঁ যে আমি আঁতৰি থকাটো ভাল হ'ব সেইবাবে আমি আমি ইমিচুৱেল ডিভছ এটা ল'লোঁ আৰু সেইচাই আমাৰ ছোৱালীজনীক কাষ্টাডীটো মই লৈছিলোঁ তাৰ পিছৰ পৰ্যায়ত ৰমেন বৰুৱাৰ লগত মোৰ যিহেতু কোনো সম্পৰ্কই নাই পৰিয়ালটোৰ লগত গতিকে মোৰ লগত তেনেকৈ তেনেকুৱা ধৰণৰ কথা পাতা একো নহয় মই অলপ আৰ্জন হৈ থাকোঁ যে আমাৰ ছোৱালীজনী লৈ পেলাই নাতিনীৰ লগত কথা পাতিবৰ কাৰণে কেতিয়াবা যদি ফোন কৰে ফোন কৰোঁতে আমাৰ ছোৱালীৰ লগত কথা পাতি মোক সোধে ভালে আছে মইও সোধো দেউতা ভালে আছে তেনেকুৱা তাতকৈ বেছি আমাক বিশেষ কথা পতা নহয় শেষভাৱে আপোনালোকক কেতিয়া কথা শেষ মোৰ লগত চাগে আজি প্ৰায় পোন্ধৰ দিনমান আগতে কথা পাতিছিলে তেখেতে ফোন কৰিছোঁ পাহৰিছোঁ ময়ে কৰিলো নে তেখেতে কৈছোঁ মই পাহৰিছোঁ খোৱাটো কিন্তু কথা হৈছিলে আমাৰ ছোৱালীক লৈ পেলাই নাতিনীৰ লগত কথা পাতি মোক তাৰপাছত বৰ্ণিকা বৰুৱাই মোৰ লগত কথা পাতিছিলে তাৰপাছতে ক'লে যে যিহেতু এতিয়া স্কুল বন্ধ হৈ আছে দেউতাৰ গাটো অলপ বেয়া তুমি মাইনাক লৈ আহা দেউতাই মাইনাক চাবলৈ বিচাৰি আছে ত' যোনদিনাখন এইটো ঘটনা ঘটিছে সেইদিনাখন এক্সোৱেলি মই আমাৰ ছোৱালীজনী লৈ পেলাই মই গুৱাহাটীলৈ যোৱা কথা বৰ্ণিকা বৰু বৰ্ণিকা বৰুৱা অমেন বৰাহঁতৰ ঘৰলৈ মোৰ ছোৱালী মানে গুৱাহাটীলৈকে তেওঁ লগত এদিন থাকি থাকে তেনেকৈ ধৰণৰ আগৰ পিছেও কৰি থওঁ আৰু সেইদিনাখনো মোৰ তালৈ যোৱা কথা আছিলে অলপ মোৰ কিবা কামৰ ব্যস্ত মই যোৱা হোৱা নাই সেইদিনাখন কিন্তু ৰাতিপুৱা প্ৰায় দহটা পঞ্চল্লিছ মান বজাত বৰ্ণিকা বৰুৱে মোলৈ ফোন কৰিছিলে আৰু সেইটো সময়ত মই মই অকণ ব্যস্ত মোৰ ফোনটো মই মই চাৰ্জত আছিলে কিবা এটা হৈছিলে মই ফোনটো ৰিচিভ কৰিবলৈ নহ'ল পিছতে মই যেতিয়া মিছ কলটো দেখা পালোঁ মই ভাবিলোঁ যে চাগৈ আমি আহিছোঁনে নাই এইটো জানিবৰ কাৰণে ফোন এটা কৰিছে তো মই ভাবিছোঁ মই কল এটা কৰিম আৰু যিহেতু যোৱা তেতিয়াহ'লে মোৰ হোৱা নাই মই গ'লে মই ফোন এটা কৰিম যে আমি আহিছোঁ বা কিবা তো এই গোটেইখিনি চলি থাকে মই কিবা কাম কাজত ঘূৰি থাকোঁতে যোৱাও নহ'ল সন্ধিয়ালৈ যেতিয়া নিউজটো দিছোঁ তেতিয়া গমেই পালোঁ তো মই তেতিয়া তেতিয়া মোৰ চিন্তা হৈছে ৰাতিপুৱা চাৰে দহটা বজাত দুটা দহটা পঞ্চল্লিছত যেতিয়া মোক ফোন কৰিছিলে মই চুলি এইটো কথা কাৰণে কৰিছিল নেকি বুলি ভাবি পেলাই মই প্ৰায় ৰাতি চাৰে দহটা বজাত মই বৰ্ণিকা বড়োলৈ কল বেক কৰিলোঁ কৰি পেলাই মই তেখেতক সুধিলোঁ যে এনেকৈ কিবা এটা পাইছোঁ কি হৈছে তেখেতে মোৰ তেতিয়া কৈছে দেউতাক তাক তেনেকৈ ওলাই গ'ল এতিয়ালৈকে সানাই ফোন সুধিছ মই তাইক সুধিছোঁ তোমালোক তোৰ লগত কিবা কাজিয়া লাগিব তই টকে আমি মই তাইক মাতোঁ ফোনটো তোৰ কিবা কাজিয়া লাগিছ তোৰ লগত তাই কৈছে কাজিয়া মূৰত একো লগা নাই দেউতাই বজাৰ যাব ওলাইছিলে মই দেউতাক মানা কৰিলোঁ মানা কৰক দেউতাই ওলোটাই মোকে ফোন কৰি পেলাই কৈছে তুমি চবখনতে মোৰ বেমাৰী বেমাৰী কৰি থাকা এইবিলাক কিবা টকা টকি হ'ল তাৰপিছত বাপেকে নিজেই বোলে বজাৰলৈ গৈছে তেওঁ কোৱা মতে দেই তেওঁ বাপেক বজাৰলৈ গৈছে বজাৰ কৰি আহিছে আহি পেলাই গণেশ মন্দিৰলৈ গ'ল আৰু সেইটো ৰমেন বৰুৱাৰ সেইটো ডেইলি ৰুটিন গণেশ মন্দিৰত তেওঁৰ সভাপতি তাৰমানে সেইকাৰণে গণেশ মন্দিৰলৈ সদায় যায় দুপৰীয়া বাৰটা এটা বজালৈকে গণেশ মন্দিৰত থাকে কাম থকাকৈ কিন্তু কাম কৰে আজি দুটা তিনিটা মানুহ থাকে তেওঁৰ লগত কিবা দুই এটা কথা বতৰা পাতে তেওঁলোকে তেনেকৈ প্ৰায় বাৰটা এটা বজালৈ তেওঁ তাত থাকে দেন ঘৰলৈ আহে এইটো ডেইলি ৰুটিন এইটো তেওঁৰ সেইদিনাখনত যোৱাটো সেই স্বাভাৱিক বস্তু তাৰমানে এইটো বেলেগ কোনো কথা তাত নাই কিন্তু পিছৰ পৰ্যায়ত যেতিয়া এইবিলাক লাহে লাহে বস্তুবোৰ হেৰি তেতিয়া আমিও অসমৰ প্ৰতিজন মানুহ চিন্তাত পৰিছে এনেকৈ ময়ো তেনেকৈ চিন্তাত পৰিছোঁ মই বিচৰা নাই ৰবীন বৰা নিচিনা নাইকিয়া হৈ যায় মই আজিও ক'ৰবাত মই ক'ৰবাত ভগৱানৰ আছে যে মই প্ৰাৰ্থনা কৰোঁ যে তেওঁ ভালে কসালে ঘৰলৈ ঘূৰি আহোঁ যদিও সেইটো মানে সময় বা পৰিস্থিতিটো কোৱা নাই যে মানুহজন আছে বা নাচে মোৰ সেইখিনিয়ে কথা মই সিমানখিনিয়ে মই জানো বিশেষ মোৰ মই একচুৱেলি যিহেতু মোৰ কোনো ধৰণৰ কোনো ৰিলেশ্যন নাই গতিকে সেই পৰিয়ালটোৰ লগত সিহঁতৰ ঘৰত কি চলি যায় কি নচলা বিষয়ে এইটো মই সঁচাকৈ জনাটো পচিবল নহয় ন মোকতো আৰু তেওঁলোকে ফোন কৰিতো নকয় যে আমাৰ ঘৰত আমাক চলিছে গতিকে মই একো নাজানো এই মই মিডিয়াত দেখাই পাইহে মই গম পাইছোঁ এইখিনি বস্তু তাৰপাছত ডেফিনেটলি মূৰত মণিকা বৰুৱাৰ লগত কথা বতৰা চলি আছে কি হৈছে কি নাই হোৱা মোক কৈ আছে ছোৱালীক মাইনাক লৈ আহা সেই বিষয়ে কথা পাতিব সেই অনু কথা চলি আছে বাকী মানে মই আপোনালোকে যিমান হয়তো যিমানখিনি জানে মই তাকে কমহে জানিম